সাবস্ক্রাইব করব টিকমাইন্ড চ্যানেলক আর বেল বটন দবাও যাতে ভিডিও নোটিফিকেশন সকলকে আগত পায়। সকলকে পুনৰবাৰ টিকমাইন্ডৰ অন্য এটা ভিডিওলৈ স্বাগতম জনাইছো। অসম সরকারে অসমৰ নিবনুৱা সকলৰ বাবে ঘোষণা কৰিছে এটা ভাল খবৰ। আপোনালোকে জানে অসম সরকারে প্রতিশ্রুতি দিছিলে যে 1,00,000 চাকৰিয়ালক নিযুক্তি প্রদান কৰিব। বর্তমানে প্রায় 40-50,000 মান চাকৰিয়ালক নিযুক্তি প্রদান কৰিছে আৰু লাহে লাহে এই বছৰৰ ভিতৰতে প্ৰায় 1,00,000 চাকৰিয়ালক নিযুক্তি প্ৰদান কৰিব বুলি কৈছে। গতিকে ইয়াৰ পাছতেই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে অন্য এটা ভাল খবৰ নিবনুৱাসকলৰ বাবে, যিসকলৰ হাতত নেকি পইচা পাতি নাই এটা চাকৰি ল'বৰ কাৰণে পইচা দি। আগতেতো তেনেকুৱাই হৈছিলে না, চাকৰি ল'বৰ কাৰণে পইচা দিব লাগে, কিন্তু আজিকালি সেই চিষ্টেমটো নাই আৰু। ঠিক তেনেকৈ আপোনালোকৰ বাবে এটা ভাল খবৰ ওলাইছে। সেই ভাল খবৰটোনো কি, মই আজি আপোনালোকক ইয়াৰ ওপৰতেই ক'ম। আৰু লগতে BTC-ৰ বনাঞ্চল এলেকাৰ লোকসকলৰ বাবেও আছে এটা খুব ভাল খবৰ। তো বন্ধু বান্ধৱীসকল, এই দুয়োটা ভাল খবৰনো কি, মই আজি আপোনালোকক ইয়াৰ ওপৰতেই ক'ম। গতিকে মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকমাইন্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। প্ৰথমে আপোনালোকক জনাই লওঁ BTC-ৰ বনাঞ্চল এলেকাৰ বাবে ওলোৱা ভাল খবৰটোৰ বিষয়ে। BTC-ৰ প্ৰধান প্ৰমোদ বৰুৱে ঘোষণা কৰিছে এই ভাল খবৰটো আপোনালোকৰ বাবে। BTC-ৰ পৰা বহুলোকে মোক কমেণ্ট কৰি কয় যে BTC-ৰ কাৰণে কিবা খবৰ নাথাকে নেকি, আপুনি জনাবচোন জনাবচোন। তো BTC-ৰ কাৰণে বিশেষ এটা খবৰ নোলায়, মানে স্পেচিয়েলি BTC-ৰ কাৰণে খবৰ নোলায়, এনেই গোটেই অসমৰ কাৰণে খবৰ ওলায়। কিন্তু এই খবৰটো স্পেচিয়েলি BTC-বাসীৰ কাৰণেই খবৰটো ওলাইছে। তো আপোনালোকেও BTC-বাসীৰ পৰা চাই আছে নেকি ভিডিঅ'টো, কমেণ্ট এটা কৰি জনাব যদিহে চাই আছে। তো BTC-বাসীৰ বাবে ভাল খবৰটো হৈছে যে BTC-ৰ যিমানবিলাক নেকি বনাঞ্চল এলেকা আছে, তো যিমানবিলাক মানুহে সেই বনাঞ্চলত আছে, তো তেওঁলোকক প্ৰমোদ বৰুৱাই এতিয়া মাটিৰ পট্টা প্ৰদান কৰিব বুলি জনাইছে। আপোনালোকে হয়তো জানেই যে এতিয়া অসম চৰকাৰে 1 টকাও নোলোৱাকৈয়ে ম্যাদী পট্টা প্ৰদান কৰি থকা হৈছে বসুন্ধৰা আঁচনিৰ অধীনত, মিছন বসুন্ধৰা আঁচনিৰ অধীনত। ঠিক সেইদৰে BTC-ৰ এলেকাতো যিমানবিলাক বনাঞ্চল এলেকাত মানুহ আছে, তো সেইবিলাককো মাটিৰ পৰা প্ৰদান কৰিব বুলি কৈছে। যদি আপোনালোক BTC এলেকাৰ পৰা চাই আছে তেনেহ'লে আপোনালোকে শীঘ্ৰেই মিছন বসুন্ধৰাৰ কাৰণে এপ্লাই কৰক। এতিয়া খবৰ দিব লৈছোঁ অসমৰ দুখীয়া নিবনুৱাসকলৰ বাবে এটা ভাল খবৰ। দুখীয়া মানুহবিলাকৰ কাৰণে মানে এনেকুৱা হয়, পঢ়া শুনা কৰাৰ পাছতো তেওঁলোকে নিজে কিবা এটা কৰিম বুলি ভাবিলেও হাতত পইচা নাথাকে, বিজনেছ কৰিম বুলি ভাবিলে পইচা নাথাকে। ধনী ধনী মানুহ ঘৰৰ ল'ৰা ছোৱালীয়ে পঢ়া শুনা নকৰিলেও বিজনেছত এষ্টাব্লিছ হৈ যাব পাৰে কাৰণ তেওঁলোকৰ হাতত পইচা থাকে। কিন্তু দুখীয়া মানুহবিলাকৰ ল'ৰা ছোৱালীবিলাকে পঢ়া শুনা কৰিও অৱশেষত হয়তো হাজিৰা কৰিব লাগে, নহ'লে ঘৰতে বেকাৰ হৈ পৰি থাকিব লাগে, নহ'লে হায়দৰাবাদ বাংগালোৰত গৈ কাম কৰিব লাগে কোম্পেনীত। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে 2024 চনৰ ভিতৰত প্ৰায় 2,00,000 পুনৰ অসমৰ ল'ৰা ছোৱালীক নিযুক্তি প্ৰদান কৰিব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে আমাৰ অসম চৰকাৰৰ লগত ডাঙৰ ডাঙৰ বাহিৰৰ কেইবাটাও কোম্পেনী, গুগল, মাইক্ৰছফ্ট, APDCL, L&Tকে ধৰি কেইবাটাও কোম্পেনীৰ লগত চুক্তি হৈছে আৰু সেই চুক্তিৰ মৰ্মেই আমাৰ অসমৰ যুৱক যুৱতীক এতিয়া কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰিব বুলি কৈছে। এতিয়া কেনেকুৱা ধৰণৰ কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰে, তাতে চাকৰিত এষ্টাব্লিছ কৰে নে কি কৰে, মই ইয়াৰ বিষয়ত বৰ এটা বিশেষ জনা নাই। কিন্তু হয়তো ভাল ব্যৱস্থাই কিবা লৈছে চাগে, কাৰণ গুগলত যদি কোনোবা এজন ল'ৰাক, অসমৰ ল'ৰাক এষ্টাব্লিছ কৰিব পাৰে, সেইটো কিন্তু বহুত ডাঙৰ কথা। আকৌ গুগল এটা কিমান ডাঙৰ কোম্পেনী, তো তেনেকুৱা এটা কোম্পেনীত এজন যুৱকে চাকৰি পোৱা মানে পায় এটা চৰকাৰী চাকৰিয়ালতকৈও দৰমহা বহুত গুণে বেছি। তো প্ৰায় 2,00,000 যুৱক যুৱতীক কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰিব বুলি কৈছে। 2023 চনত নকৰে, 2024 চনৰ মানলৈ আৰম্ভ কৰিব বুলি কৈছে। তো বন্ধু বান্ধৱীসকল, বছ এই দুটাই আছিলে খবৰ। আপোনালোক যদি পঢ়া শুনা কৰি ঘৰতে বহি আছে, চিন্তা কৰিব নালাগে, হতাশ নহ'ব ভাই। আপোনালোকৰ কাৰণেও কিবা নহয় কিবা এটা ব্যৱস্থা কৰিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। মই চৰকাৰৰ কিন্তু ভাল গুণবোৰৰ কথা অকল কৈ থাকিব বিচৰা নাই, কিন্তু যিটো সত্য সেইটো কথা আপোনালোকৰ বাবে কৈছোঁ। তো বছ আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে। পুনৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশা ৰাখিলোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।